এখাৰ কথা আছে মানৰে দেখত আছিলে মান চৰাই এজুৰি আছিলে নৰিয়াত পৰি যেতিয়া শুনিলে বিহুৰে বাতৰি আহিলে লাখুটি ধৰি হসাকৈ বহাগৰ বতৰত ঢোল পেপা গগনা এই মাত শুনি আমাৰ দেহ মন ৰাইজাই কৰে এপাকি বিহু নাচিবই মন যায় নহয় জানো তেনেকৈ এই বহাগৰ বতৰত পুনৰবাৰ আপোনালোকক স্বাগতম জনাইছোঁ মই ৰিম্পিয়ে কুবেৰ প্লাষ্টিক প্ৰাইভেট লিমিটেড প্ৰেজেন্স বিহুৱতী বোৱাৰী ইন এছ'চিয়েশ্যন উইথ চেঞ্চুৰিয়া লেট ইয়ৰ এড্ৰেছ বি এ লেণ্ডমাৰ্ক এছ এ এম আৰ ফিল্টাৰেশ্যন পাৱাৰ্ড বাই নেটফি এভৰিডে মছালা প্ৰতিগৰাকী গৃহিণীৰ প্ৰিয় বন্ধু প্ৰিয়াংক ৰেচিডেঞ্চি এনি আৰ এম চিৰ ৰেডিমেক্স কো স্পনচাৰ্ড টপচেম চিমেণ্ট মজবুতি কা ভৰোচা অনুষ্ঠানৰ আৰম্ভণিতে মই আপোনালোকৰ লগত পৰিচয় কৰি দিব বিচাৰিছোঁ আমাৰ বিচাৰকসকলক আজিও আমাৰ লগত থাকিব বিহু সম্ৰাজ্ঞী পূৰৱী গগৈ দাস আৰু জ্যেষ্ঠ বিহুৱা দীপজ্যোতি হাজৰিকা আজি আমাৰ এই খণ্ডটিত বিশেষভাৱে আমন্ত্ৰণ কৰি আনিছোঁ আৰু এগৰাকী বিচাৰকক তেওঁ হৈছে খুব সুন্দৰ অভিনেত্ৰী আৰু কি ক'ম মোৰ খুব ভাল বান্ধৱী এগৰাকী মাতৃ আৰু বহুত কিবা কিবি তাই মাল্টিটাস্কিং আৰু ইমান পৰিচয় দিয়াৰ দৰকাৰে নাই নামেই যাৰ পৰিচয় তেওঁ হৈছে আঙুৰলতা বহুত বহুত ধন্যবাদ ৰিম্পী বহুত ভাল লাগিছে ইয়াত আহি আৰু থেংক ইউ এন বি নিউজ ইমান সুন্দৰ এটা অনুষ্ঠান কৰি দিয়াৰ কাৰণে আৰু মোৰ ওচৰত দুগৰাকীকৈ বিচাৰক আছে তেখেতসকলকো নমস্কাৰ সকলোকে নমস্কাৰ ইয়াৰ লগতে আমাৰ মাজত উপস্থিত আছে আমাৰ প্ৰতিযোগীসকলৰ পৰিয়ালবৰ্গ গতিকে তেওঁলোককো স্বাগতম জনাইছোঁ আপোনালোককো বহুত বহুত নমস্কাৰ আৰু বেছি পলম নকৰাকৈ আমি ইয়াতে আৰম্ভ কৰিব লৈছোঁ আমাৰ অনুষ্ঠানটি আৰু আজিৰ খণ্ডৰ প্ৰথম প্ৰতিযোগীক মই মঞ্চলৈ আমন্ত্ৰণ জনাইছোঁ নিউ গুৱাহাটীৰ বোৱাৰী মৃদুস্মিতা বৰা মৰম বাউল
বাউলি বতাহে বাউলি বতাহে পালে মরম কাশী দলি মারি মরম হাবিতে সোমালো ওই মরম উঠতে বরলে উঠতে বরলে খালে পথারত এ জানই ধানে দায়াশিলা এ জানই ধানে দায়াশিলা এ জানই কিলা সকলিয়া কিলা সকলিয়া মুঠি ওই এ জানই সকলকে দেখো এ জানই তোমাকে নে দেখো এ জানই তোমাকে নে দেখো এ জানই ঐ সাউবরে গছত সাউবরে গছত উঠি মৃদুস্মিতা মূৰটো চাই খুব ভাল লাগিছে তোমাৰ নাচ বাকী আমি বিচাৰকক সুধিলেহে গম পাম হয়নে আচ্ছা কোৱাচোন তোমাৰ ঘৰত কোন কোন আছে মোৰ ঘৰত দেউতা মা আৰু মোৰ স্বামী আৰু মোৰ এটি পুত্ৰ সন্তান আছে হয় নেকি কিমান বছৰ 9 বছৰ সেয়া বহি আছে তাতে চাওঁ কোন আচ্ছা আৰু কোন আহিছে লগত তোমাৰ দেউতা নেকি মোৰ লগত মোৰ সৰু দেউতা আহিছে শাহুমা আহিছে আৰু বা আহিছে এন বি নিউজে এইটো বহুত সুন্দৰ এটা প্ৰচেষ্টা হাতত লৈছে হাতচাপৰি এটা সকলোৱে দিব লাগে কাৰণ ভালেই ভালদৰেই হওক বা কেতিয়াবা দুৰ্ভাগ্যজনকেই হওক বহুত ছোৱালীৰ সকলোৰে সপোন থাকে আৰু বহুতে সেই সপোনবিলাক কিবা কিবি কাৰণত ভালৰ কাৰণেই হওক বা বেয়াৰ কাৰণেই হওক সেইখিনি পূৰণ কৰিবৰ কাৰণে পিছত সুযোগটো নাপায়
আৰু কিছুমানে পায়। আৰু এই যে মঞ্চখন দিয়া, এই সুযোগটো দিয়াটোৱে হৈছে আটাইতকৈ ডাঙৰ কথা মই ভাবোঁ। গতিকে আজি এই বোৱাৰী, যিটো বিহুৱতী বোৱাৰী, যিটো কনচেপ্ট লৈ পেলাই এই ধৰণৰ এটা অনুষ্ঠান কৰিছে, মই সাংঘাতিক সুখী, কাৰণ মই বোৱাৰীও হৈ গ'লোঁ আৰু মাতৃও হৈ আছোঁ। গতিকে এই কথাবিলাক অসমৰ বিভিন্ন প্ৰান্তত যেতিয়া ঘূৰোঁ, বহুত মহিলাক যেতিয়া লগ পাওঁ, বহুত সংখ্যক মহিলাই এই কথাটো কয় যে জীৱনটোৰ আধা এইখিনি সংসাৰ কৰোঁতেই শেষ হৈ গ'ল, সপোন পূৰণ নহ'ল বা একো কৰিব নোৱাৰিলোঁ। গতিকে সেইটো কাৰণে এন বি নিউজক অশেষ কৃতজ্ঞতা আৰু ধন্যবাদ। মই ভাবোঁ যে এই প্ৰগ্ৰেমটো সফল হ'বই হ'ব। হাঁহুম আহিছে, কেনেকুৱা লাগিছে? ভয় ভয় লাগিছিলে নেকি তেওঁলোকৰ ওচৰত নাচিবলৈ? নাই নাই লগা নাই। যি 12 বছৰ হ'ল মোৰ বিয়া হোৱা, তেতিয়াৰ পৰা দেউতাই মায়ে মোক মানে নিজৰ ছোৱালীৰ নিচিনা সকলোখিনি সুবিধা দিয়ে, সকলো অনুষ্ঠান কৰিবৰ কাৰণে উৎসাহ যোগায়। মায়ে কপৌফুল বিচাৰিব, দেউতাই যে কপৌফুল বিচাৰি আনিব, আজিও এই কপৌফুল মাৰি আছোঁ, মা দেউতাই আনিছে। দেউতা আপোনাৰ কেনেকুৱা লাগিছে? বোৱাৰী নাচিছে, ভালে নাচিছেনে? পাৰিছেনে নাচিবলৈ? হয় হয় সুন্দৰ নাচিছে, আগতেও তেওঁ নাচ দেখিছোঁ আৰু আমি এনেকৈ উৎসাহিতও কৰি থাকোঁ। আৰু এইটো মঞ্চ দিয়াৰ কাৰণে আমি এন বি নিউজকো বহুত ধন্যবাদ দিছোঁ। গতিকে খুব ভাল লাগিল, ইমান ধুনীয়া এখন পৰিয়াল, তোমালৈ বহুত বহুত শুভেচ্ছা। এইখন পৰিয়াল তুমি ভালকৈ ধৰি ৰাখিবা দেই। আচ্ছা, তেতিয়াহ'লে তোমাৰ ভাগৰ চাগৰ চব পাহৰি যাবা এতিয়া, কাৰণ আমি এতিয়া বিচাৰকৰ ওচৰলৈ যাম। প্ৰথমে মই পূৰৱী বাইদেউৰ ওচৰলৈ আহিব বিচাৰিছোঁ। যোজনা ফাঁকি গাওঁতে অলপ আৰু অকণ ভালকৈ গালে ভাল লাগিব, শব্দ কিছুমান অকণমান খুব বেছি মানে মনপুত নহ'ল যেন লাগি যায় পিছৰ ফালে, হয়নে? অকণমান চাব, সেইখিনি গোৱাখিনি চাব আৰু ভংগীমাসমূহ দিবলৈ যত্ন কৰিব, ঠিক আছে? মোৰ আশীৰ্বাদ আৰু শুভেচ্ছা থাকিল। হয়, ধন্যবাদ। দীপজ্যোতিদা, ভংগীমাবিলাক যেতিয়া ব্যৱহাৰ কৰে স্পষ্ট হ'ব লাগে, চেষ্টা কৰিব। হয়, 12 বছৰ মোৰ নাচিছে গতিকে অকণমান সময় লাগিব পাৰে, তথাপি চেষ্টা কৰিলে ভাল লাগিব। আৰু বিহু নামটো যেতিয়া সোমাব, ঢোলটো যিহেতু বজি থাকে আগৰ পৰা ন, এটা কাউণ্টত ঢোলটো বজি আছে, তো আপুনি সেই কাউণ্টটো ধৰি ল'ব কোনটো কাউণ্টত সোমাব লাগিব, কাৰণ অফত সোমাই গ'লে আপোনাৰ পাছত গাবলৈ দিগদাৰ হয়। আমাৰ ঢুলীয়াই আপোনাৰ লগত মিলাবলগীয়া হৈছে আচলতে, আপুনি যেতিয়া অফত সোমাই গ'ল নহয় ঢুলীয়াই মিলাবলগীয়া হৈছে, সেইটো অকণমান কাউণ্টটো চাব। আৰু যিহেতু আখৰাটো অলপ কমি আছে, ইয়াৰ পিছত হয়তো সময় পাব, বাকী ভালেই হৈছে। শুভেচ্ছা থাকিলে, পৰৱৰ্তী খণ্ডত লগ পোৱা আশা ৰাখিলোঁ। ধন্যবাদ। এতিয়া আমি আংগুৰৰ ওচৰলৈ যাম। নমস্কাৰ মৃদুস্মিতা বাইদেউ, ভালনে খবৰ? ভালে, ঠিকে আছে? আপুনি ভালে আছে? আৰু তেখেতৰ পৰিয়ালবৰ্গ আপোনালোকক সকলোকে নমস্কাৰ, খুৰা নমস্কাৰ আৰু নমস্কাৰ সকলোকে। আৰু যি নহওক মানে মৃদুস্মিতা বাইদেউ, মানে অলপ আগতে দীপদাৰ মই তাকে কথা পাতি আছিলোঁ, এইটো মানে বৰ সৌভাগ্যৰ কথা, এনেকুৱা পৰিয়াল জন্ম হোৱা, পিতৃ মাতৃ পোৱা আৰু এনেকুৱা এখন ঘৰত বিয়া হোৱা য'ত শাহু শহুৰ বা গোটেই ঘৰখনৰ পৰা সেই যিটো ছাপৰ্টটো পোৱা যায়। কাৰণ আজিৰ দিনত আমাৰ সমাজখনত যি ধৰণৰ পৰিৱেশ আমি কেতিয়াবা দেখা পাওঁ, প্ৰত্যেকেই দেখা পাওঁ, কেতিয়াবা যৌতুকৰ কাৰণে হওক, কেতিয়াবা অন্য অন্য কাৰণতেই হওক, খুব দুখ লাগে। কাৰণ সকলোৰে মানে সপোনবিলাক সবৰে সমান, সকলোৰে অধিকাৰো আছে সপোন দেখাৰ। গতিকে মই ভাবোঁ যে আটাইতকৈ ডাঙৰ কথাটো হৈছে আপুনি আটাইতকৈ সৌভাগ্যশালী যে এখন কপাল বুলি কয় যে কপাল নহয় চোতাল, গতিকে এনেকুৱা আপুনি মানে অভিভাৱক পাইছে ভগৱান স্বৰূপ। গতিকে খুৰা, আপোনাৰ বোৱাৰীৰ আটাইতকৈ কোনটো গুণ ভাল লাগে কওকচোন? তেওঁ সদায় উঠাৰ পৰা মোক দিনটো সৰু হিচাপে যিখিনি অপায়ন কৰিব লাগে সেইখিনি তেওঁ খুব শুদ্ধমতে কৰে। ধৰক মই গোঁসাই ঘৰত যেতিয়া সোমাম, মোৰ ধুতিখন গামোচাখন ক'ত থ'ব লাগে তেওঁ জানে। আৰু এতিয়া খুৰা একেবাৰে কওকচোন আটাইতকৈ বেয়া গুণটো কি? মই ভাল পাইছো যে আপুনি ইমান বছৰ মূৰত আহি আজি ইয়াতে যি ধৰণে আপুনি পৰিৱেশন কৰিলে মই অত্যন্ত সুখী আৰু শুভেচ্ছা জনাইছো। আপুনি যিখিনি মনত সপোন লৈ আছে সেইখিনি পূৰণ হওক, ধন্যবাদ। ইমান ধুনীয়াকৈ কৈ দিলে আৰু আমাৰ বিচাৰকসকলে সৰু সৰু ভুল যিখিনি আছিলে সেইখিনিও তোমাক দেখুৱাই দিলে, সেইখিনি শুধৰালে হৈ গ'ল। গতিকে মৃদুস্মিতা, তোমালৈ বহুত বহুত শুভেচ্ছা থাকিল। এতিয়া মই পলম নকৰাকৈ মঞ্চলৈ আমন্ত্ৰণ জনাইছোঁ ডিব্ৰুগড়ৰ বোৱাৰী, তেওঁ হৈছে ৰীতাশ্ৰী গোহাঁই সোণোৱাল। Thank you.
ফুল পেপার মাথুনি ওই রব মই নুয়ারু ওই এরি যাও পেতরে গাতে গা লাগিব গাতে গা লাগিব সাবা ওই মূর্ধন রঙিলি এ গাতে গা লাগিলে ওই মূর্ধন রঙিলি কোনালি যৌবনৰ ওই মূর্ধন রঙিলি ওই মূর্ধন পমিলি ওই মুকুতা সরিব মুকুতা সরিব সাবা ওই ও মুরে মুরে
মইনামতী বিহুতি আদৰৰ ও মোৰে মইনামতী বিহুতি আদৰৰ ও মোৰে মইনামতী বিহুতি ঐ অসমৰ বিহুতি ঐ অসমৰ মান ঐ ও মোৰে মইনামতী এ মোৱা বিহুতি ও মোৰে মইনামতী এ দিব লাগিলে ও মোৰে মইনামতী নাথাকিব নাথাকে ঐ অসমৰ নাথাকে ঐ অসমৰ মান ৰীতাশ্ৰী খুব সুন্দৰ নাচিছা তোমাক দেখি লাগে তুমি খুব লাজকুৰীয়া শান্ত ছোৱালী এনেই কিন্তু নাচিছা একদম উৰি উৰি ঘূৰি ঘূৰি ফুল একদম তোমাৰ এনাৰ্জি পূৰা আছিলে মোৰতো ভাল লাগিছে চাই থেংক ইউ আৰু মই ক'ৰবাৰ পৰা এনেকৈ উৰি উৰি খবৰ পাইছোঁ তুমি অকল বিহুৱে নহয় তুমি আৰু বহুত কিবা কিবি নাচা হয়নে কি কি নাচা কোৱাচোন মই ভাৰতনাট্যম নাচিছিলোঁ সত্ৰীয়া শিকিছিলোঁ লগতে গানো গাওঁ অলপ চলপ বাহ ইমান প্ৰতিভা একেলগে আৰু বিয়া হোৱা কিমান বছৰ হ'ল বিয়া হোৱা মোৰ 5 বছৰ হ'ব এতিয়া 5 বছৰ আৰু ঘৰত কোন কোন আছে ঘৰত মোৰ দেউতা আছে মা আছে তাৰপৰা লগতে মোৰ স্বামী আছে ভণ্টি আহিছে লগতে আৰু মোৰ ল'ৰা এটা আছে 3 বছৰীয়া নমস্কাৰ কি নাম ভণ্টি জয়শ্ৰী সোণোৱাল জয়শ্ৰী সোণোৱাল কেনেকুৱা লাগিছে ভাল লাগিছে তাই ভাল নাচিছেনে নে ইয়াতকৈও ভাল নাচে কোৱাচোন মানে আজিলৈকে মানে বৌয়ে মানে এখন মানে হেৰিয়ত মঞ্চৰ পৰা মানে প্ৰাইজ তোলোৱাকে অহা নাই প্ৰথমে মই আংগুৰৰ ওচৰলৈ যাব বিচাৰিম নমস্কাৰ বা নমস্কাৰ কি খবৰ ভাল ভালে ভালে ৰীতাশ্ৰী বাইদেউ হয় এটা বস্তু আটাইতকৈ বেছি মোৰ ভাল লাগিছে সোমাই অহাৰ লগে লাগে কি হাঁহি মেইন তাকে হাঁহিটো বিৰাট ধুনীয়া কিন্তু আটাইতকৈ টানটো হৈছে বিহু নৃত্যটো ইমান সময় এনাৰ্জিটো ধৰি ৰখা নৃত্যটোতো এটা বেলেগ কথা কিন্তু এই যিটো ফেচিয়েল এনেকৈ হাঁহি থকা প্ৰতিটো মুহূৰ্তত তো যিটো হেৰিত আৰম্ভ হৈছিল হাঁহিটো পিছৰ ফালে অকণমান হাঁহিটো লাহে লাহে কমি গৈছেগৈ এইটো মানে গম পায় কিন্তু আপোনাৰ হাঁহিটো বহুত ধুনীয়া গতিকে মোৰ ফালৰ পৰা শুভেচ্ছা জনাইছোঁ ধন্যবাদ ৰবি বাইদেউ ভাল নাচিছা পৰিৱেশন ভাল আৰু তুমি অন্য গান কি গোৱা মানে কেনেকুৱা ধৰণৰ গায় মানে গীত গাই ভাল পোৱা হয় মই এনেকৈ ষ্টেজ প্ৰগ্ৰেমো কৰিছিলোঁ বিয়াৰ আগত হয় নেকি কি গাইছা কিবা এটা গুণগুণাই দিবা নেকি আমি শুনো সকলোৱে বুকু হাম হাম করে মুরাই কোনে নিদ্রা হরে মুরাই পুত্র হই মই কি মতে পুত্র হই মই কি মতে তরু আই তোরে হই মই মরু বুকু হাম হাম করে সুন্দৰ সুন্দৰ এইটো সদায় চৰ্চা অব্যাহত ৰাখিবা সংগীতেই হওক বা নৃত্য বা নাচেই হওক হয়নে সেইটো সদায় চৰ্চা ৰাখি যাবা এনাৰ্জিটো ভাল বিহুটো ধুনীয়া নাচিছা পৰিৱেশন ভাল হৈছে গোৱাখিনিও ভাল হৈছে যিহেতু তুমি গোৱাই হয়নে ভাল হৈছে খালি আৰু সেই এনাৰ্জিটো প্ৰথমৰ পৰা যিটো দিছা একদম শেষলৈকে ধৰি ৰাখিবলৈ চেষ্টা কৰি যাবা ঠিক আছে দীপজ্যোতিদা বিহুত প্ৰতিটো বস্তু এণ্ট্ৰি কৰোঁতে তাৰ আগত ধুলে এটা কাউণ্ট দিয়েই গম পায় ন নাওখেতি ঋণ দাও নাওখেতি ঋণ দাও দি পেলাই এটা কাউণ্ট এটাতো দিয়ে ধুলে সেইটো স্কোপটো সদায় দিয়ে প্ৰত্যেকটো বছৰ আমি পেপাৰ নাচত সোমাওক বিহু নাম এটাত সোমাওক গগনাত সোমাওক তাৰ আগত ধুলে সেই মাত্ৰাটো দিয়েই আৰু সেই হিচাপটো ল'লে আপোনাৰ গগনা পেপা য'তেই নোসোমায় আপুনি কেতিয়াও আপোনাৰ সেই তালটো মিছ নহয় ন আজি কিবা এটা কাৰণে হ'ল আজি আৰু কিন্তু সেইটো আচলতে আপোনাৰ হ'বলগীয়া নাই আপোনাৰ পৰিৱেশনে কয় এইটো এক্সিডেণ্ট বুলি আমি ধৰি ল'লোঁ পৰৱৰ্তী সময়ত সাৱধান হ'ব লাগিব আৰু বিহুখন পকিছে এইটো এটা শব্দত কৈছোঁ এইটো কাৰণে কৈছোঁ বিহু পকা বুলি আমাৰ বিহুৱাসকলৰ উৎসাহ দেখিলেও গম পায় নাচনীগৰাকীকো আমি প্ৰথমৰ পৰা শেষলৈ চায়েই আছোঁ আৰু বিহুৱাসকলে যিটো উৎসাহে বিহুখন শেষলৈকে মাৰি যায় তাতে আমি বুজি যাওঁ যে বিহুখন সঁচাকৈয়ে পকিছে
নৃত্যটো বাৰু আপোনালোকে কৈছে যিমানখিনি মই অনুভৱ কৰিছোঁ, কিন্তু এই যে ভিতৰৰ পৰা গোৱা বুলি কয় যে একদম বিৰাট ভাল, মানে আত্মাক চুই যোৱা, মানে কণ্ঠটো কথা কৈছোঁ দেই, মোৰ বিৰাট ভাল লাগিছে শুনে দেই। ধন্যবাদ বাইদেউ। তুমি মঞ্চতে গোৱা, ঘৰত গোৱা, য'তে নোগোৱা তুমি গাই থাকিবা, গম পাইছা? খুব সুন্দৰ, মোৰ খুব ভাল লাগিছে আচলতে। আৰু ৰীতাশ্ৰী, তোমালৈ বহুত বহুত শুভেচ্ছা থাকিল। ধন্যবাদ। ধন্যবাদ। এনবি নিউজ, সহজ সৰল ভাষাত নৱভাৰতৰ কথা।